এই মিলবোৰ, এই মিলবোৰকে মিলাই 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 এদিন আমাৰ মিলন হৈ যাব। তেওঁলোক দুজন আৰু অনামিকা, মুঠ তিনিজন হ'ল। বাৰু এই ফটিকদাৰ ৰুমত থকা মানুহ দুজনৰ নাম কোৱাচোন। নেজানো নহয়, কিন্তু অনামিকাৰ নাম কিন্তু তুমি ঠিকেই জানা ন? তুমি কি ভাবিছা, তুমি কি আজিৰ পৰা পঢ়া শুনা কৰিব নালাগে? তোমাৰ ক্লাছ নহ'ব, এতিয়া তোমাৰ ক্লাছ অমৃতে কৰিব।